নমস্কাৰ খোলাসাপৰি পিঠা বনাবৰ বাবে আমি প্ৰথমতে এনেদৰে পানীত চাউল তিয়াই থৈ দিছো 4-5 ঘণ্টামান আৰু 4-5 ঘণ্টা পিছত চাউলখিনি এনেদৰে ফুটা থকা চৰিয়া এটাত থৈ দিলো ভালদৰে চাউলখিনি ধুই ল'ব 3-4 বাৰ মান তাৰ পাছত পানীখিনি যাবৰ বাবে অলপ সময় থৈ দিব 10 মিনিট মান সময় পাছত যেতিয়া পানীখিনি ভালদৰে যাব তেতিয়া এনেদৰে এটা মিক্সাৰ জাৰত চাউলখিনি ভৰাই ল'ব তাৰ পাছত এইখিনি ভালদৰে গ্ৰাইণ্ড কৰিব 2-3 বাৰ মান ভালদৰে গ্ৰাইণ্ড কৰাৰ পাছত চালনী এখনত চাউলৰ গুৰিখিনি এনেদৰে চালি ল'ব ডেসক্ৰিপশন বক্সত পৰিমাণখিনি লিখা থাকিব আপোনালোকে ভালদৰে চাই ল'ব আৰু এইখিনি পাউডাৰ আমি এতিয়া পিঠা বনাবৰ বাবে ব্যৱহাৰ কৰিম প্ৰথমতে মই ইয়াতে 2 কাপ লৈ লৈছো চাউলৰ গুৰি অকমান নিমখ দি লৈছো সামান্য বেকিং সোডা দি লৈছো এতিয়া আমি অলপকৈ পানী মিহলাই গুটেইখিনিৰ এটা মিশ্ৰণ তৈয়াৰ কৰি লম মিশ্ৰণটো বৰ বেছি পাতলীয়া হ'ব নালাগে আৰু বহুত ডাঠ হৈও থাকিব নালাগে এনেদৰে ভালদৰে সকলোখিনি মিহলাই লৈ আমি মিশ্ৰণটো তৈয়াৰ কৰিম এয়া চাওক এনেকুৱা হ'ব লাগিব বেছি পাতলকে বনালে পিঠাটো ভাঙি যাব পাৰে কেতিয়াবা ভাঙি যায় এনেদৰে মই মিঠাতেল লৈ লৈছো তাৱা এখনত মিঠাতেল গৰম কৰি লৈ এনেদৰে অনুমান কৰি আপোনালোকে মিশ্ৰণ অলপ দি দিব তাৰ পাছত ঢাকনিখন লগাই দিব প্ৰায় 1 মিনিট মান সময় জুইটো কমাই দিব 1 মিনিট মান পাছত এইখন এবাৰ আকৌ লুটিয়াই দিব দি 1 মিনিট মান সময় এইখন ভজা যাবলৈ দিব জুইৰ ফ্লেম কমাই ৰাখিব 1 মিনিট মান পাছত এয়া আমাৰ এখন হৈ গ'ল খোলাসাপৰি পিঠা এনেদৰে এখন গুটেইকিখন পিঠা আপোনালোকে ভাজি ল'ব কম জুইত তাৰ পাছত আমি ইয়াতে অলপমান ড্ৰাই ফ্ৰুটছ ব্যৱহাৰ কৰিম মই ইয়াতে গুড় দিছো কাজু দিছো কিশমিশ দিছো এনেদৰে গুড়ৰ সৈতে কাজু কিশমিশ বাজি ড্ৰাই ফ্ৰুট থাকে আপোনালোকে ইয়াৰ ভিতৰত দি এনেদৰে পৰিবেশন কৰক আৰু যিসকলে ড্ৰাই ফ্ৰুটছ বেয়া পায় তেওঁলোকে ড্ৰাই ফ্ৰুটছ নিদিয়াকৈও প্লেন পিঠাটো ব্যৱহাৰ কৰিব পাৰিব চাহৰ সৈতে পৰিবেশন কৰক আৰু ভিডিওটো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ